নমস্কাৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি তোমালোকৰ পাঠ্যক্ৰমৰ অন্তৰ্গত 203 ষ্ট'ৰ অপাৰেশ্যনছ এই ইউনিটটোৰ ছেচন 2 ষ্ট'ৰ ডিজাইন আমি এই ছেচনটোৰ বিষয়ে শিকিবলৈ লৈছোঁ। আহাচোন এই ছেচনটোত কি কি আছে আমি শিকোঁ। ষ্ট'ৰ ডিজাইন মানে আমি ষ্ট'ৰখন কেনেধৰণে ডিজাইন কৰিব পাৰোঁ বা ষ্ট'ৰখনৰ আমি কেনেকৈ ষ্ট'ৰখন সজাব পাৰোঁ, কেনেকুৱা আমি আৰ্হিৰ জৰিয়তে ষ্ট'ৰখন অধিক দেখনীয়াল কৰি তুলিব পাৰোঁ, তাৰ বিষয়ে আছে এই চেপ্টাৰটোত। ষ্ট'ৰ ডিজাইনত সামগ্ৰীসমূহ কেনেধৰণে প্ৰদৰ্শন কৰিব পৰা যায়, কেনেধৰণে সামগ্ৰী প্ৰদৰ্শন কৰাৰ ফলত গ্ৰাহকসকল আকৰ্ষিত হয়, এই সকলোবোৰ অন্তৰ্ভুক্ত হৈ থাকে। ইয়াৰ লগতে ষ্ট'ৰ ডিজাইনত আমি শ্বেল্ফ, কেনেকুৱা ধৰণৰ শ্বেল্ফ ইউজ কৰিম, যদি আমি কাপোৰ বা সামগ্ৰীসমূহ হেঙিং কৰি থওঁ আমি কেনেকুৱা ধৰণে হেঙিং মেথড ইউজ কৰিম, আমি কেনেকুৱা ধৰণে সামগ্ৰীবোৰ টেবুলত সজাই থ'ম, এই গোটেইবোৰেই ষ্ট'ৰ ডিজাইনত অন্তৰ্ভুক্ত হৈ থাকে। আৰু ষ্ট'ৰ ডিজাইনৰ জৰিয়তে সদায় বিক্ৰী বৃদ্ধি কৰিবলৈ চেষ্টা কৰা হয়। এতিয়া আহাচোন আমি ষ্ট'ৰ ডিজাইনৰ উদ্দেশ্য কি, কাৰণেনো ষ্ট'ৰ ডিজাইন আৱশ্যকীয় আমি তাৰ বিষয়ে শিকোঁ। প্ৰথমতে কৈছে ৰিটেইলাৰৰ কৌশলসমূহ সম্পাদন কৰা। ইয়াত কৈছে কি, ৰিটেইলাৰৰ যিবোৰ টেকনিক আছে সেই ৰিটেইলাৰৰ টেকনিকবোৰ আমি ষ্ট'ৰ ডিজাইনৰ জৰিয়তে বা ষ্ট'ৰ ডিজাইন যেতিয়া আমি বনাম তাত আমি ৰিটেইলাৰৰ নিজৰ নিজৰ কিছুমান টেকনিক থাকে যে এনেকুৱা ধৰণে যদি আমি ষ্ট'ৰখন সজাওঁ আমাৰ বিক্ৰী বেছি হ'ব, আমাৰ কনজিউমাৰসকল অধিক আকৰ্ষিত হ'ব। তো এনেকুৱা ধৰণৰ যদি কিবা টেকনিক বা কিবা মানে কৌশল যদি থাকে মানে সেইবোৰ ষ্ট'ৰখনত কৰিব পৰা যায় বা ষ্ট'ৰখনত সেনেকুৱা ধৰণৰ ডিজাইন কৰিব পৰা যায়। তাৰ পিছৰটো আছে গ্ৰাহকৰ সামগ্ৰী ক্ৰয় কৰাৰ আচৰণ আৰু ব্যৱহাৰত প্ৰভাৱ পেলোৱা। ষ্ট'ৰ ডিজাইনৰ জৰিয়তে আমি কি কৰিব পাৰোঁ, গ্ৰাহকৰ সামগ্ৰী ক্ৰয় কৰাৰ আচৰণ মানে গ্ৰাহকসকলে কেনেধৰণে সামগ্ৰী ক্ৰয় কৰে। আমি যদি ষ্ট'ৰখন বহুত ধুনীয়াকৈ সজাওঁ তেতিয়াহ'লে কেতিয়াবা কি হয়, যদি গ্ৰাহকসকলে সামগ্ৰী কিনিব নোখোজে বা কিনিবলৈ যদি নাযায় তেওঁলোকে আবেগৰ বশৱৰ্তী হৈও কেতিয়াবা সামগ্ৰী কিনা দেখা যায়। নমনীয়তা প্ৰদান কৰা, তাৰমানে আমি ষ্ট'ৰৰ ডিজাইনৰ জৰিয়তে আমি ষ্ট'ৰখন আমি বেছি মানে ফ্লেক্সিবল কৰি তুলিব পাৰোঁ আৰু আমি যাতে মানে কনজিউমাৰসকলে অহা যোৱা কৰি ভাল পায়, যাতে সামগ্ৰী বাছনি কৰি ভাল পায়, এই গোটেইখিনি আমি সুবিধা প্ৰদান কৰিব পৰা যায়। তাৰপিছতে যে আইনগত বিধিসমূহ পালন কৰা, যিকোনো ঠাইতে যিকোনো ৰাজহুৱা স্থানতে কিছুমান আইনগত বিধি থাকে, তো আমি ষ্ট'ৰ ডিজাইনটো এনেভাৱে কৰিব লাগে যাতে সেই আইনগত বিধিসমূহ পালন হয়। যেনে আমাৰ সুন্দৰ টয়লেটৰ ব্যৱস্থা, মহিলাসকলৰ বাবে সুন্দৰ ব্যৱস্থা, বা সৰু সৰু ল'ৰা ছোৱালী যদি যায় ষ্ট'ৰখনত তেতিয়া তেওঁলোকৰ বাবে কিছুমান সুবিধাজনক ব্যৱস্থা, কিছুমান বৃদ্ধ লোক যদি যায় সেই বৃদ্ধ লোকসকলৰ বাবে জিৰণি কোঠা বা ৰেষ্ট ৰুম, বা স্পেচিয়েলি এবল পাৰ্চন যদি যায় বা বিকলাংগ লোক যদি কোনোবা যায় তেওঁলোকৰ বাবে কিছুমান সুবিধা, এনেধৰণৰ কিছুমান সুবিধা পালন কৰা হয় বা পালন কৰিব পৰা যায়। ইয়াৰ পাছত আছে ডিজাইন আৰু তত্বাৱধানৰ বাবদ খৰচসমূহ নিয়ন্ত্ৰণ কৰা। যদি আমাৰ ষ্ট'ৰ ডিজাইনটো যদি ভাল হয়, আমি যদি সুপৰিকল্পিতভাৱে ষ্ট'ৰ ডিজাইনটো কৰিব পাৰোঁ তেতিয়াহ'লে ডিজাইন আৰু তত্বাৱধানৰ বাবদ মেইণ্টেনেঞ্চৰ খৰচ বা চোৱা চিতাৰ নামত বেছি টকা খৰচ নহয়, এটা খৰচটো নিয়ন্ত্ৰণত থকা দেখা যায়। এইখিনি হৈছে ষ্ট'ৰ ডিজাইনৰ উদ্দেশ্য। ইয়াৰ পাছত ষ্ট'ৰ ডিজাইনৰ মূল উপাদানসমূহ, ষ্ট'ৰ ডিজাইনৰ এলিমেণ্টছবিলাক কি কি। ষ্ট'ৰ ডিজাইন এটা বনাবলৈ বা ষ্ট'ৰ ডিজাইন এটা কৰিবলৈ হ'লে কি কি উপাদান আমাক লাগিব। ইয়াৰ প্ৰথমটো হৈছে লে আউট। এটা উপযুক্ত লে আউটে
গ্রাহকসকলৰ সামগ্ৰী ক্ৰয় আৰু সন্ধান কৰাত যথেষ্ট সহায় প্ৰদান কৰে। সাধাৰণতে তিনি প্ৰকাৰৰ লেআউট ৰিটেইলাৰসকলে ব্যৱহাৰ কৰা দেখা যায়, যেনে গ্ৰিড লেআউট, ৰেষ্ট্ৰিক লেআউট আৰু ফ্ৰী ফ্ৰম লেআউট। ইয়াত কৈছে কি, লেআউট লেআউট মানে নক্সাৰ কথা কৈছে, ষ্ট'ৰখনৰ যিটো আমাৰ নক্সা, আমাৰ যেনেধৰণে ষ্ট'ৰখন বনোৱা হ'ব, সেই ষ্ট'ৰ ডিজাইনৰ বাবে আমাৰ নক্সাটোতো ভাল হ'বই লাগিব। গতিকে আৰু যদি আমাৰ লেআউটটো ভাল হয় বা এটা উপযুক্ত লেআউটে কি কৰে, সামগ্ৰী ক্ৰয় কৰাত আৰু সামগ্ৰী সন্ধান কৰাত মানে সামগ্ৰী বিচাৰি উলিওৱাত যথেষ্ট কি কৰে, সহায় প্ৰদান কৰে। আৰু সাধাৰণতে তিনি প্ৰকাৰৰ লেআউট ব্যৱহাৰ কৰা দেখা যায়। প্ৰথমটো ইয়াতে কৈছে গ্ৰিড লেআউট, তাৰমানে এইটো ষ্ট্ৰেইট লেআউট, ষ্ট্ৰেইট লেআউট ধৰণৰ মানে পোন পোন বা চিধা লেআউট। আনটো হৈছে ৰেচ ট্ৰেক লেআউট, তাৰমানে ৰেচ ট্ৰেক লেআউট মানে হৈছে আমি লুপ, এইটো আমি লুপ লেআউট বুলিও ক'ব পাৰোঁ। আৰু এই লুপ লেআউটবোৰ সাধাৰণতে ডিপাৰ্টমেণ্টেল ষ্ট'ৰবিলাকত ইউজ হয় বা ব্যৱহাৰ হয়। এনেধৰণৰ লুপ বা ৰেষ্ট্ৰেক যিটো লেআউট, তেনেধৰণৰ লেআউটত চাৰ্কল, স্কুৱেৰ, ৰেক্টেংগুল এই সকলোবিলাক ধৰণৰ আৰ্হিয়ে সন্নিৱিষ্ট হৈ থাকে। ইয়াৰ পাছত কৈছে ফ্ৰী ফ্ৰম লেআউট, ফ্ৰী ফ্ৰম লেআউট যিবিলাক স্তৰত ৰখা হয় তেনে স্তৰত কোনো ধৰণৰ এটা ফিক্স লেআউট নাথাকে, ফ্ৰী তাত ফ্ৰী থাকে, মুকলি থাকে, তাত তাত বিভিন্ন ধৰণৰ লেআউট একেলগে সংমিশ্ৰিত কৰি ৰাখিব পৰা যায়। ইয়াৰ পিছত আহিছে চাইনেজ, চাইনেজ আৰু গ্ৰাফিকসমূহে গ্ৰাহকসকলক নিৰ্দিষ্ট সামগ্ৰী আৰু বিভাগসমূহৰ অৱস্থান চিনাক্ত কৰাত সহায় কৰে। ইয়াৰ উপৰিও ই গ্ৰাহকক বিভিন্ন সামগ্ৰীৰ তথ্য প্ৰদান কৰাৰ লগতে বিশেষ সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত পৰামৰ্শ প্ৰদান কৰে। ইয়াত কৈছে কি, চাইনেজ আৰু গ্ৰাফিক্স, চাইনেজ মানে যিবোৰ আমাৰ ছিগনেল, ছিগনেল বোৰ্ড কিছুমান বা কিছুমান আমাৰ এনেকুৱা চাইনেজ বোৰ্ড কিছুমান থাকে যিবোৰৰ জৰিয়তে ছিগনেল দিয়া হয় কোনটো দিশত যাব লাগে, কোনটো দিশত টয়লেট আছে, কোনটো দিশত আমাৰ ড্ৰেছিং ৰুম আছে, কোনটো ফালে লেডিজৰ ডিপাৰ্টমেণ্ট আছে, কোনটো ফালে জেন্টছৰ ডিপাৰ্টমেণ্ট আছে, এনেকুৱা ধৰণৰ কিছুমান আমাৰ চাইনেজ দিয়া থাকে। আৰু গ্ৰাফিক্স মানে কিছুমান চিত্ৰৰ সহায়ত দেখুওৱা হয়। তো এইবোৰৰ জৰিয়তে আমাৰ বিভাগসমূহ বা ডিপাৰ্টমেণ্টসমূহ কোন ঠাইত আছে সেইটো গম পোৱা যায়। আৰু ইয়াৰ উপৰিও কি কৰিম, গ্ৰাহকসকলে সামগ্ৰীসমূহ বিচৰাত যথেষ্ট সুবিধা হয়। গ্ৰাফিক্সৰ দ্বাৰা ষ্ট'ৰসমূহত আজিকালি ফটো সম্বলিত বিজ্ঞাপন দিয়া দেখা যায়, কিছুমান ফটোৰ সহায়ত বিজ্ঞাপন বা এডভাৰ্টাইজমেণ্ট দিয়া থকাও আজিকালি দেখা পোৱা যায়। ই ষ্ট'ৰখনত এক সুস্থ পৰিৱেশ সৃষ্টি কৰাৰ লগতে ইয়াৰ ভাৱমূৰ্তি বৃদ্ধি কৰাত সহায় কৰা দেখা যায়। ইয়াত কৈছে কি, এনেকুৱা ধৰণৰ যদি আমাৰ গ্ৰাফিক্স দেখুওৱা হয় তেতিয়াহ'লে দেখিবলৈ অতি সুন্দৰ হয়, অতি মনোগ্ৰাহী হয় আৰু কনজিউমাৰসকলক বা গ্ৰাহকসকলক অধিক আকৰ্ষণ কৰিব পৰা যায়। ইয়াৰ পাছত আছে ফিচাৰ এৰিয়াজ, ষ্ট'ৰখনৰ ভিতৰত গ্ৰাহকৰ মনোযোগ আকৰ্ষণ কৰিবৰ কাৰণে এই ঠাইসমূহ সজাই পৰাই গঢ়ি তোলা হয়, যেনে উইণ্ড' ডিছপ্লে, কেছ কাউণ্টাৰ আৰু মুকলি ঠাইসমূহ য'ত মেনিকুইনছ বা আন আন সামগ্ৰী প্ৰদৰ্শনীৰ বাবে থোৱা হয়। তো এনে কিছুমান এনেকুৱা ধৰণৰ ঠাই থাকে য'ত কি কৰা হয়, গ্ৰাহকসকলৰ যাতে দৃষ্টি আকৰ্ষণ কৰিব পাৰে তেনেভাৱে সজাই পৰাই ৰখা হয়, যেনে উইণ্ড' ডিছপ্লে, উইণ্ড' ডিছপ্লে মানে খিৰিকী প্ৰদৰ্শনী, খিৰিকীত সজাই থোৱা বা খিৰিকীত প্ৰদৰ্শনী কৰি থোৱা, কেছ কাউণ্টাৰ যিখিনি ঠাইত সাধাৰণতে কনজিউমাৰসকলৰ চকু পৰে, বেছিকৈ চকু পৰে, সেই ঠাইখিনি অতি মনোগ্ৰাহী কৰি ৰখা হয়। আৰু ইয়াৰ উপৰিও সজাই থোৱা যিবিলাক পুতলা আছে বা সজাই থবলৈ যিবিলাক আন আন সামগ্ৰী আছে সেই গোটেইবোৰ চকুত পৰাকৈ আৰু মনোগ্ৰাহীকৈ সজাই থোৱা থাকে। ইয়াৰ পাছত আহিলে এটা উৎকৃষ্ট লেআউট আৰু ডিজাইন কৰোঁতে
কি কথাত গুরুত্ব দিব লাগে। যেতিয়া এটা উৎকৃষ্ট লেআউট আৰু ডিজাইন বনোৱা হয়, তেতিয়া আমি কি কথাত মন দিব লাগিব আমি চাওঁ আহা। ষ্ট'ৰৰ নাম আৰু লগত থকা চাইনেজখন সকলোৱে দেখা পোৱা কয় আৰু দূৰৰ পৰাও দেখা পোৱা স্থানত সংস্থাপিত কৰিব লাগে। ষ্ট'ৰৰ নাম আৰু ষ্ট'ৰৰ লগৰ যিখিনি ঠাইত থাকিব, সেইখিনি ঠাই যাতে দূৰৰ পৰা দেখা পায় সেইটো আমি সদায় চাব লাগিব। আৰু সেই চাইনেজখনত প্ৰয়োজনতকৈ অধিক তথ্য লিখা থাকিব নালাগে। যিখিনি দৰকাৰী কথা, ষ্ট'ৰখনৰ নাম, ষ্ট'ৰখনত কি ব্ৰেণ্ডৰ সামগ্ৰী ৰখা হৈছে, ষ্ট'ৰখনৰ এড্ৰেছটো বা ফোন নাম্বাৰ, এনেকৈ লিমিটেড বস্তুহে লিখা থাকিব লাগে। অধিক লিখা থাকিব নালাগে, অধিক তথ্য থাকিব নালাগে। সকলো গ্ৰাহকে আনন্দ মনেৰে ষ্ট'ৰখনৰ পৰা উভতি যাব পৰাকৈ গ্ৰাহকসকলৰ বাবে এক সুস্থ পৰিৱেশ দিব লাগে, যাতে সকলো কনজিউমাৰে, সকলো গ্ৰাহকে আহি যাতে আনন্দ মনেৰে ষ্ট'ৰখনৰ পৰা সামগ্ৰী ক্ৰয় কৰি লৈ যাব পাৰে, তাৰ বাবে এটা সুন্দৰ পৰিৱেশ থাকিব লাগে। দক্ষ কৰি লোৱা বজাৰৰ ধৰণ আৰু শেহতীয়া ধাৰা অনুযায়ী মেনিকুইনসমূহ সংস্থাপিত কৰিব লাগে। লক্ষ্য কৰি লোৱা বজাৰ মানে আমি আমি যিখন বজাৰ লক্ষ্য কৰি লৈছোঁ, আমি যেনেকুৱা ধৰণৰ সামগ্ৰী বিক্ৰী কৰিবলৈ বিচাৰিছোঁ, আমি লেডিজসকলক লক্ষ্য কৰি লৈছোঁ নে জেন্টছসকলক লক্ষ্য কৰি লৈছোঁ, নে আমি সৰু সৰু ল'ৰা ছোৱালীক লক্ষ্য কৰি লৈছোঁ, আমি কেনেকুৱা ধৰণৰ বজাৰ বা আমি কেনেকুৱা ধৰণৰ সামগ্ৰী বিক্ৰী কৰিবলৈ আগবাঢ়িছোঁ, আৰু সেই অনুযায়ী লেটেষ্ট যিবিলাক ফেশ্বন বা যিটো আমাৰ শেহতীয়া ধাৰা, যেনেকুৱা ফেশ্বন চলি আছে, সেই অনুযায়ী আমি মেনিকুইনছ বা পুতলাবিলাক আমি সংস্থাপিত কৰিব লাগে আৰু সামগ্ৰীসমূহ প্ৰদৰ্শন কৰিব লাগে। তাৰপিছত গ্ৰাহকৰ মন জয় কৰিব পৰাকৈ বেৰৰ ৰং নিৰ্বাচন কৰিব লাগে। তো সেইটোৱে, যদি আমি লেডিজৰ হয় ষ্ট'ৰখন, তেতিয়াহ'লে লেডিজসকলে যেনেকুৱা ৰং সাধাৰণতে ভাল পায়, পিংক কালাৰ, পিংকিছ টাইপৰ সেনেকুৱা, যদি সৰু ল'ৰা ছোৱালীৰ কাৰণে হয় তেওঁলোকে সদায় ব্ৰাইট কালাৰ ভাল পায়, তো তেওঁলোকৰ কাৰণে সদায় বেৰৰ ৰংবিলাক ব্ৰাইট কালাৰ হ'ব লাগে। তো এনেকুৱা ধৰণে বেৰৰ ৰং দিব লাগে। আচবাবসমূহ বাধা প্ৰদান কৰা সামগ্ৰীত পৰিণত হ'ব নালাগে। ষ্ট'ৰখনত অপ্ৰয়োজনীয়ভাৱে লগত বেছি আচবাব সংস্থাপিত কৰিব নালাগে। ইয়াত কৈছে কি, আচবাবসমূহে যাতে বাধা নিদিয়ে সেইটো সদায় চাব লাগিব। আমি কিবা ফাৰ্নিচাৰ ৰাখিছোঁ বা আমি টেবল বা সজাই থ'বৰ কাৰণেই আমি কিবা বস্তু সামগ্ৰী প্ৰদৰ্শন কৰিবলৈ আমি কিছুমান আচবাব ৰাখিছোঁ, সেই আচবাববোৰে যাতে কোনো গ্ৰাহকক অসুবিধা প্ৰদান নকৰে আমি সেইটো বস্তু চাব লাগিব। আৰু অপ্ৰয়োজনীয়ভাৱে আচবাব ৰাখিব নালাগে। গ্ৰাহকসকলে সামগ্ৰীসমূহ যাতে সহজতে চিনি পায়, চিনি পোৱাকৈ ৰেগ আৰু শ্বেল্ফত প্ৰয়োজনীয় লেবেল থাকিব লাগে বা লেবেল মাৰি ৰাখিব লাগে, যেনে কোনটো চাইজৰ কাপোৰ, স্মল চাইজ, লাৰ্জ চাইজ, মিডিয়াম চাইজ, সেইবোৰৰ লেবেল থাকিব লাগে। যদি ক'ৰবাত ডিস্কাউণ্ট আছে সেইটো লিখা থাকিব লাগে যে ইয়াত 20% ডিস্কাউণ্ট বা 30% ডিস্কাউণ্ট, কিবা ডিস্কাউণ্ট থাকিলে লিখিব লাগে। যদি এটা কিনিলে এটা ফ্ৰী পায়, বাই ওৱান গেট ওৱান ফ্ৰী, তেতিয়াহ'লে সেইটো লিখা থাকিব লাগে। তো এইবোৰ সহজে চিনি পোৱাকৈ লিখা থাকিব লাগে। তাৰপিছত কেতিয়াও উচ্চ স্তৰত সংগীত বজাই থাকিব নালাগে। এইটোতো বুজি পাইছে, সংগীত সদায় মৃদু বা ছফ্ট মিউজিকহে বজাব লাগে। বেয়া হৈ যোৱা লাইটসমূহ ততালিকে আঁতৰাই পেলাব লাগে। ষ্ট'ৰখনৰ ফ্ল'ৰ, টাইলছ, চিলিং, বেৰ আৰু ৰেকসমূহত কোনো দাগ নোহোৱাকৈ পৰিষ্কাৰকৈ ৰাখিব লাগে। ষ্ট'ৰৰ ফ্ল'ৰ হওক, চিলিং হওক, এইবোৰত সদায় পৰিষ্কাৰকৈ ৰাখিব লাগে। তাৰপিছত গ্ৰাহকসকলক বিৰক্তিত পেলাব পৰা কোনো বেয়া গোন্ধ ওলাব নালাগে, যাতে কোনো ধৰণৰ বেয়া গোন্ধ নোলায় বা একো বেয়া সামগ্ৰী, বেয়া গোন্ধ ওলোৱা সামগ্ৰী যাতে নাথাকে সেইটো চাব লাগিব। তাৰপিছত গ্ৰাহকৰ অহা যোৱাত বাধাৰ সৃষ্টি হোৱাকৈ ষ্ট'ৰখনৰ প্ৰৱেশ আৰু প্ৰস্থান কৰা স্থানত কোনো সামগ্ৰী জমা ৰাখিব নালাগে। মানে প্ৰৱেশ মানে যিফালেৰে এণ্ট্ৰি বা সোমায়, আৰু প্ৰস্থান মানে যিফালেৰে এক্সিট কৰে বা ওলাই যায়, সেনেধৰণৰ ঠাইখিনিত বা সেইবোৰ ঠাইত কেতিয়াও সামগ্ৰী জমা কৰি ৰাখিব নালাগে।
এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা চাগে। তাৰপিছত ৰিটেইল ষ্ট'ৰ এখনে সম্ভাৱ্য চুৰিৰ পৰা ৰক্ষা পাবলৈ তলত দিয়া ধৰণে পৰিকল্পনা কৰিব লাগে। এতিয়া চুৰিৰ পৰা ৰক্ষা পাবলৈ আমাৰ যাতে ৰিটেইল ষ্ট'ৰখনত চুৰি নহয় তাৰ বাবে আমি কি কি কথাত মনোযোগ দিব লাগিব আমি চাওঁ আহা। মাৰ্চেণ্ডাইজসমূহ ষ্ট'ৰখনৰ প্ৰৱেশ আৰু প্ৰস্থান কৰা স্থানত কেতিয়াও প্ৰদৰ্শন কৰিব নালাগে। মাৰ্চেণ্ডাইজসমূহ কি কৰিব নালাগে, সদায় সোমোৱা আৰু ওলোৱা ঠাইত কেতিয়াও প্ৰদৰ্শন কৰিব নালাগে। তাৰপাছত কৈছে কি, ঘড়ী, ফোন, মোবাইল আদিৰ দৰে মূল্যৱান সামগ্ৰীসমূহ কেতিয়াও খোলাকৈ ৰাখিব নালাগে, সদায় বন্ধ আলমাৰিতহে এইবোৰ ৰাখিব লাগে। যেনে ঘড়ী, ফোন, মোবাইল, যদি আমাৰ জুৱেলাৰী ষ্ট'ৰ হয় বা মোবাইলৰ ষ্ট'ৰ হয়, তো এনেকুৱা ধৰণে ডিজাইনটো বনাব লাগে যাতে এই সামগ্ৰীসমূহ খোলাকৈ ৰাখিব লগা নহয়। তাৰপিছতো গ্ৰাহকৰ ওপৰত তীক্ষ্ণ দৃষ্টি ৰাখিব পৰাকৈ CCTV সংস্থাপন কৰিব লাগে, CCTV ৰাখিব লাগে যাতে আমি গ্ৰাহকৰ ওপৰত চকু দিব পাৰোঁ। গ্ৰাহকসকলে ট্ৰায়েল ৰুমত গ'লে কৈছে এবাৰত 3 যোৰতকৈ বেছি কাপোৰ নিবলৈ অনুমতি দিব নালাগে। যদি ট্ৰায়েল ৰুমত কাপোৰ যদি ট্ৰাই কৰি বা পিন্ধি চাবলৈ বিচাৰে তেনেহ'লে 3 যোৰতকৈ অধিক কাপোৰ যাতে লৈ নাযায় তাৰ ওপৰত সদায় চকু দিব লাগে। তাৰপিছত চোৱা, গ্ৰাহকসকলে লগত লৈ অহা বেগসমূহ ষ্ট'ৰত প্ৰৱেশ কৰোঁতে জমা দিবলৈ ক'ব লাগে। ষ্ট'ৰত সোমোৱাৰ আগতে যদি বেগ কিবা লগত লৈ আহিছে সেইবোৰ জমা দিব ক'ব লাগে, নহ'লেও বেগবিলাকত চিল কৰি দিব লাগে যাতে বেগবোৰ খুলিব নোৱাৰে। তো তোমালোকে যদি শ্বপিং মলত গৈছা তোমালোকে এইখিনি বস্তু নিশ্চয় দেখিছা ইয়াত কেনেকুৱা ধৰণে সেইবোৰ ব্যৱস্থা থাকে। তাৰপিছত ষ্ট'ৰখনত বজাৰ কৰিবলৈ অহা গ্ৰাহকক যাতে ষ্ট'ৰ মেনেজাৰ আৰু বিক্ৰী সহযোগীসকলে সহায় কৰে আৰু তাৰ বাবে নিৰ্দেশ দিব লাগে। ষ্ট'ৰখনত যিবোৰ কনজিউমাৰ বা যিবোৰ গ্ৰাহকে সামগ্ৰী ক্ৰয় কৰিবলৈ আহিব তেওঁলোকক যাতে ষ্ট'ৰ মেনেজাৰ বা বিক্ৰী সহযোগী, চেলছ এক্সিকিউটিভ বা চেলছ পাৰ্চনসকলে যাতে সদায় হেল্প কৰে। তেওঁলোকে কি সামগ্ৰী ল'ব বিচাৰিছে, তেওঁলোকে কিমান ৰেঞ্জৰ সামগ্ৰী ল'ব বিচাৰিছে বা তেওঁলোকৰ সামগ্ৰী বিচৰাত যাতে সহায় কৰি দিয়ে এইটো কথা সদায় মন কৰিব লাগে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো মনোযোগেৰে শুনিবা আৰু আশা কৰোঁ তোমালোকে বুজি পাবা। যদি কিবা বুজি নোপোৱা থাকে তেতিয়াহ'লে তোমালোকে মোক সুধিবা বুলি আশা ৰাখিলোঁ। আজিলৈ ইমানতে সামৰিছোঁ, ধন্যবাদ।